নো ভ্যাকসিন নো এন্ট্রি। আপনি দুয়ো পালি কোভিডর ভ্যাকসিন লৈছেনে? আপনি যদি দুয়ো পালি কোভিডর ভ্যাকসিন লওয়া নাই, যদি আপনার সেই উপযুক্ত বয়সর আপনি আর দুয়ো পালি কোভিডর ভ্যাকসিন লওয়া নাই, তেতিয়া হলে আজিরে পড়া আপনি কেবল হাসপাতালের বাহিরে আন কোটোয়ে প্রবেশ করব নারিব, প্রবেশ থাকিব বাধা, এক প্রকার গৃহবন্দী হয়ে কটাব লাগিব। কোভিডর দুয়ো পালি ভ্যাকসিন নোলা লোকসকলে কেবল যদি কোনোবা এপালিও লৈছে তেওঁলোকৰ ক্ষেত্রতো একে ধরনের বাধা নিষেধ থাকিব। অর্থাৎ দুয়ো পালি ভ্যাকসিনের ডোজ লওয়াটো বাধ্যতামূলক, দুয়ো পালি লওয়াটো বাধ্যতামূলক, আর ভ্যাকসিন নোলা লোকৰ বিরুদ্ধে কঠোর হয়ে পড়েছে যথেষ্ট। স্বাস্থ্য বিভাগ, রাজহুয়া স্থান, হোটেল, রেস্তোরাঁ সুমাত বাধা নিষেধ আরোপ করা হয়েছে। আর অটো বা বাস যাত্রা করব নারিব ভ্যাকসিন নোলা লোকসকলে। একধরনের ফাইনের ব্যবস্থা করা হয়েছে কোনো প্রতিষ্ঠানে যদি তেনেলোক সুমাবলে অনুমতি প্রদান করে। এই সন্দর্ভ অধিক জানিম সংযুক্ত হয়েছে আমার সাংবাদিক হীরক জ্যোতি মালাকারের সঙ্গে। হীরক, নো ভ্যাকসিন নো এন্ট্রি, দুয়ো পালি যদি ভ্যাকসিন লওয়া নাই তেতিয়াহলে প্রবেশত বাধা, অর্থাৎ গৃহবন্দী হয়ে থাকিব লাগিব লোকসকল। হীরক, হয় গীতা শ্রী, কালিৰ পৰা যিহেতু এই নীতি প্ৰযোজ্য হ'ব, আচলতে যিসকল লোকে ভেকচিন লোৱা নাই তেওঁলোকৰ বাবে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু যিসকল লোকে আচলতে ভেকচিন লৈছে, প্ৰথম পালি যদি ভেকচিন লৈছে, ভেকচিন লোৱাৰ পিছত দ্বিতীয় পালি ভেকচিনৰ সময়সীমা হোৱাৰ সময়ত যদি ভেকচিন লোৱাৰ পৰা বিৰত আছে, তেনেলোকৰ বিৰুদ্ধেও এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। মুঠৰ ওপৰত ক'বলৈ গ'লে কালিৰ পৰা যদি আপুনি দুপালি ভেকচিনৰ চাৰ্টিফিকেট দেখাব নোৱাৰে, তেন্তে কোনো হোটেল, ৰেষ্টুৰেণ্ট অথবা মলসমূহত প্ৰৱেশ কৰিব নোৱাৰিব। আৰু লগতে ক'ব বিচাৰিম যে এই ক্ষেত্ৰত জিলা প্ৰশাসন কঠোৰ ব্যৱস্থা ল'বলৈ সাজু হৈছে। যদি কোনো কৰ্তৃপক্ষই, মল বা ৰেষ্টুৰেণ্টৰ কৰ্তৃপক্ষই দুপালি ভেকচিন নোলোৱা লোকক প্ৰৱেশ কৰিব দিয়ে বা ভেকচিন দুপালি ভেকচিনৰ চাৰ্টিফিকেট নথকা লোকক প্ৰৱেশ কৰিব দিয়ে, তেন্তে 25,000 টকা জৰিমনা বিহাৰৰ সম্ভাৱনা ইতিমধ্যে প্ৰকট হৈ পৰিছে। ইতিমধ্যে স্বাস্থ্য বিভাগে এই কথা সদৰি কৈছে। আৰু যিসকল আচলতে চৰকাৰী কৰ্মচাৰী, শিক্ষক বা আন আন যিসকল চৰকাৰী চাকৰিৰ লগত জড়িত কৰ্মচাৰী, তেওঁলোকে যদি দুপালি ভেকচিন লোৱা নাই, তেওঁলোকক কাৰ্যালয় আহিব মানে মানা কৰি দিছে, অৰ্থাৎ কাৰ্যালয় অহাৰ ক্ষেত্ৰত বাধ্যবাধকতা কৈছে বুলি জানিব পৰা গৈছে। আৰু যিহেতু ক'ব বিচাৰিম যে দুপালিকৈ ভেকচিন নোলোৱাসকলৰ বিৰুদ্ধে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে। আৰু শেহতীয়াভাৱে আজি যিখন নিৰ্দেশনা জাৰি কৰিছে, সেই নিৰ্দেশনা অনুসৰি দুপালিকৈ যদি ভেকচিন ল'ব নোৱাৰে, তেন্তে প্ৰৱেশত বাধা প্ৰয়োগ কৰা হৈছে। হীরক, আপনি কিছু সময় পূর্বে আমার পুনপটিয়া সম্প্রচার দেখাইছিল, আপনি গুয়াহাটির এখন শপিং মলত উপস্থিত আছিল, তাত তন্ন তন্নক পরীক্ষা করা হয়েছিল, ভ্যাকসিনব চাইছিল, ভ্যাকসিনের সার্টিফিকেটব চাইছিল, শপিং মল, রাজহুয়া স্থান বা আরক্ষীর অভিযানও চলিছে ঠায়ে ঠায়ে। ইয়ার পূর্বে আমি দেখেছিল যে আরক্ষীয় কোভিড প্রটোকল নমনা লোকসকলের বিরুদ্ধে অভিযান চলাইছে, তেনে প্রতিষ্ঠান যিসকলে মেনটেইন করা নাই প্রটোকল তেওঁলোকৰ বিরুদ্ধে অভিযান চলাইছে। এটা কি দেখিলে আপনি শপিং মলের সম্মুখের পর আপনি পুনপটিয়া সম্প্রচারত আছিল? হয় গীতা শ্রী, যিসকল শপিং মল আছে, শপিং মলসমূহে আজিৰ পৰা যিহেতু ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু বিশাল কৰ্তৃপক্ষ দেখিবলৈ পোৱা গ'ল যে বিশাল কৰ্তৃপক্ষই আজি যিসকল দুপালিকৈ ভেকচিন লৈছে, সেই দুপালিকৈ ভেকচিন লোৱা লোকসকলে প্ৰৱেশ কৰিবলৈ দিয়া হৈছে। প্ৰথমে তেওঁলোকে চাৰ্টিফিকেট দেখাব লাগিব, চাৰ্টিফিকেট থকাৰ পিছতেই তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হৈছে। আৰু আচলতে চাব যায়, ইয়াৰ পূৰ্বে যিহেতু যিসকলে মাস্ক পৰিধান কৰা নাছিল, তেনে লোকসকলে জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছিলে, মাস্ক পৰিধান নকৰাসকলৰ বিৰুদ্ধে জৰিমনা বহিছিলে, 500 টকাকৈ জৰিমনা বহিছে। ঠিক একেদৰে কালি ভেকচিন নোলোৱাসকলৰ বিৰুদ্ধে যদি কোনো কৰ্তৃপক্ষ তেওঁলোকে প্ৰৱেশ কৰিব দিয়ে বা শ্বপিং মলত বা আন ৰেষ্টুৰেণ্টসমূহত, তেন্তে 25,000 টকাকৈ জৰিমনা ভৰিব লাগিব যিসকলে ভেকচিন নলয়। আৰু সাধাৰণতে দেখিবলৈ পোৱা যায় যে গুৱাহাটী জিলা প্ৰশাসন বিশেষকৈ এই ক্ষেত্ৰত তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ টাস্ক ফৰ্চ গঠন কৰি দিয়া হৈছে, কেইবাটাও টাস্ক ফৰ্চ ইতিমধ্যে গঠন কৰি দিয়া হৈছে। সেই টাস্ক ফৰ্চসমূহে সকলোবোৰ দিশ পৰিদৰ্শন কৰিছে, আৰু ইয়াৰ পূৰ্বে যিসকল মাস্ক পৰিধান কৰা নাছিল তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে। ঠিক একেদৰে কালিৰ পৰা যিবোৰ টাস্ক ফৰ্চ আছে গুৱাহাটী মহানগৰী জিলা প্ৰশাসনে গঠন কৰি দিয়া টাস্ক ফৰ্চ আছে, সেই টাস্ক ফৰ্চসমূহে অভিযান চলাব আৰু ভেকচিন নোলোৱাসকলৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। আৰু প্ৰথম অৱস্থাত দেখিবলৈ পোৱা গৈছিল যে যিসকলে ভেকচিন লোৱা নাই তেওঁলোকক আহ্বান জনাইছিল যে তেওঁলোকে 15 তাৰিখৰ ভিতৰত প্ৰথম পালি হ'লেও ভেকচিন ল'বৰ বাবে, আৰু কিন্তু যদি 15 তাৰিখৰ আগত তেওঁলোকে ভেকচিন লোৱা নাই, 15 দিনৰ আগত তেওঁলোকে যদি ভেকচিন লোৱা নাই, তেন্তে তেওঁলোকক কৈছিল যে তেওঁলোকে প্ৰথম পালি ভেকচিন লওক বা দ্বিতীয় পালি ভেকচিন ল'বলৈ সময়সীমা নিৰ্ধাৰণ হোৱাৰ পিছতে লওক। এনেদৰে যিহেতু অভিযান পূৰ্বতে মাস্ক নিপিন্ধা লোকসকলৰ বিৰুদ্ধে চলা দেখিবলৈ পোৱা গৈছিল, আৰু কালি যিহেতু দুপালিকৈ ভেকচিন নোলোৱা লোকসকলৰ বিৰুদ্ধে অভিযান চলিব। ধন্যবাদ জ্ঞাপন করছো হীরক, আমার শেহতীয়া খবরখিনি আপনি জানালে। অর্থাৎ হ্যাঁ, সরকারি কর্মচারীর ক্ষেত্রে বাধ্যতামূলক করা হয়েছে, যদিহে তেওঁলোকে দুই পালি ভ্যাকসিন লওয়া নাই এতিয়াও তেওঁলোককো কিছু বাধা নিষেধ দিয়া হয়েছে। আর সমান্তরালকৈ শপিং মলসমূহে হোক বা রেস্টুরেন্টসমূহতে হোক, সেই সার্টিফিকেটখন বিচরা হয়েছে ভ্যাকসিনের, আর তেওঁলোকে তারপরে সুমাবলে দিছে, বহুতক উভতাই পঠাওয়া হয়েছে বিভিন্ন ঠাই, আর এই ধরনের স্পষ্ট করা হয়েছে স্বাস্থ্য বিভাগের ফালের নো ভ্যাকসিন নো এন্ট্রি। সময় আন এটা চমু